অনিতাপুৰা চেনেলটোলৈ পুনৰবাৰ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ভিডিঅ'টোত মই দেখুৱাম আপোনালোকক ডুবোৱা কেনেধৰণে বাচে। ডুবোৱা বচা ভিডিঅ' এটা মই আপোনালোকক দিছিলোঁ, কিন্তু বহুতে কমেণ্ট কৰি জনাইছে যে ডুবোৱা কেনেধৰণে বাচে, আপোনালোকক আকৌ দিব লাগে। সেইকাৰণে ভাবিলোঁ আপোনালোকে যিহেতুকে কমেণ্ট কৰি জনাইছে, অনুৰোধ কৰিছে ডুবোৱা বচাটো আকৌ দিব লাগে, সেইকাৰণে ভাবিলোঁ মই আকৌ ভিডিঅ' এটা বনাই আপোনালোকৰ মাজলৈ দিওঁ, আগবঢ়াই দিওঁ। তেতিয়াহ'লে পলম নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, তেতিয়াহে গম পাব ডুবোৱা কেনেধৰণে বাচে। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই কথা এটা আপোনালোকক কওঁ। মই একচুৱেলি কাপোৰ এযোৰ দেখুৱাইছিলোঁ, গুলপীয়া ৰঙৰ কাপোৰ। সেই কাপোৰযোৰৰ চানেকিখন লাগে একচুৱেলি। এতিয়া মই গুলপীয়া ৰঙৰ কাপোৰযোৰ মোৰ হাতত এতিয়া নাই, সেইকাৰণে মই আপোনালোকক চানেকিখন দিব পৰা নাই। চানেকিখনো মোৰ হাতত নাই বৰ্তমান, সেইকাৰণে মই আপোনালোকক দিব পৰা নাই। মই দিয়াটো দিম আপোনালোকক, কিন্তু দুদিনমান দেৰিকৈ দিব পাৰিম। মই দিয়াটো দিম, আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব, মৰম দিব আশা থাকিলে। বলক তেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই দেখুৱাইছোঁ আমাৰ পিছফালৰ সেউজীয়া পৰিৱেশখন। এইফালে দেখিছেনে, এইফালে এইফালে ধাননি ৰ'দৰ কাৰণে ভালকৈ ধৰিব পৰা নাই, খুব ৰ'দ দিছে। আকৌ এইফালে আছে বাগান, বাগান এখন আমাৰ নহয়। এইফালে তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, বলক আৰম্ভ কৰোঁ। এয়া মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ, ধুনীয়াকৈ চাব। এইফালে এইডাল দেখিছেনে, এই সূতাডাল হৈছে ৰাছৰ কাঠি এটা ঘৰ এটা ঘৰ, কিন্তু আমি তেনেকৈ নেবাচোঁ। আমি ৰাছৰ ঘৰ দুটা ল'ব লাগিব, এনেকৈ দুডাল ল'ব লাগিব, তাৰে ওপৰত তিনিডাল উঠাই দিব লাগিব, এনেকৈ তিনিডাল ওপৰলৈ উঠাই দিব লাগিব। তিনিডাল এনেকৈ ওপৰলৈ উঠাই দিব লাগিব, তাৰপিছত তললৈ এডাল পেলাব লাগিব। আকৌ দুঘৰ ল'ব, ৰাছৰ ঘৰ দুটা ল'ব, তাৰপিছত আকৌ এনেকৈ ফালি পেলাই তিনিডাল ওপৰলৈ তিনিডাল এনেকৈ ওপৰলৈ উঠাই দিব, আকৌ তললৈ এডাল পেলাই দিব। তাৰপিছত আকৌ দুঘৰ ল'ব ৰাছৰ ঘৰ, তাৰপিছত আকৌ এনেকৈ তিনিডাল ওপৰলৈ উঠাই দিব, এডাল পেলাই দিব, এনেকৈ। বুজি পাইছেনে, ৰাছৰ ঘৰ ৰাছৰ দুটা বাট এনেকৈ ল'ব, চাৰিডাল ল'ব মানে সূতা, চাৰিডালৰে তিনিডাল ওপৰলৈ উঠাই দিব, আকৌ তললৈ এডাল পেলাই দিব, এনেকৈ সম্পূৰ্ণকৈ কাঠিটো আপোনালোকে গোটেই কাপোৰখনত বাচি ল'ব। তেতিয়া মানে ফুলপাহ বাচিবলৈ সুবিধা হয়, সোনকালে হয়, এনেকৈ বাচি ল'ব। আকৌ এবাৰ মই কৈ দিছোঁ, ৰাছৰ ঘৰ মানে চাৰিডাল সূতা আপোনালোকে এনেকৈ লৈ ল'ব ফালি, তাৰপিছত তাৰে তিনিডাল ওপৰলৈ উঠাই দিব আৰু এডাল তললৈ পেলাই দিব, এনেকৈ সম্পূৰ্ণ কাঠিটো বাচি ল'ব। এয়া মই সম্পূৰ্ণ কাঠিটো বাচিম এতিয়া। তাৰপাছত ফুলপাহ কেনেধৰণে বাচিছোঁ আপোনালোকক দেখুৱাই আছোঁ। এয়া মোৰ কাঠিটো বাচি হৈ গ'ল। এতিয়া মই এই কাঠিটো ইফালে পাৰ কৰাই থৈ দিম, তাৰপাছত ফুল বাচিবৰ কাৰণে সুবিধা হ'ব। এয়া এইফালে এনেকৈ ইফালে পাৰ কৰাই ল'ব চিৰিচটা, এডাল এইফালে পাৰ কৰাই ল'লোঁ, তাৰপিছত এনেকৈ আকৌ দাঙি ল'ব, তাৰপিছত ইফালে আকৌ বৰ ইপাৰে এনেকৈ আৰু এচটা ভৰাই ল'ব লাগিব। এতিয়া এই ছটা ৰাখি দিম, চিৰিচটা এচটা উলিয়াই দিম, ইয়াত ৰাখিলোঁ, তাৰপাছত এইডাল উলিয়াই দিলোঁ। এতিয়া মই ফুলপাহ বাচিবৰ কাৰণে আৰম্ভ কৰিম। ফুলপাহ বাচিবৰ কাৰণে এই চিৰিচটা আকৌ এই চিৰিচটা দাঙি ল'লোঁ, ইফালে দাঙি ল'লোঁ। এতিয়া মই এই বুটাপাহ দেখিছেনে, এই বুটাপাহ বাচিম। এই বুটাপাহ মোৰ চানিকি এখনতে আছে, কিন্তু মই এইপাহ
বাছি আছোঁ কাৰণে মনত ৰৈ গৈছে। প্ৰথমতে ইয়াত আছে তিনি ঘৰ দে দে এই ফুলপাহ বাছিছোঁ মই, এই ফুলপাহ, এই ফুলপাহৰ এই এই কাঠিটো মই ইয়াই এই ইয়াত মই দিয়া নাই, এই কাপোৰযোৰত দিয়া নাই এই কাঠিটো। এই তিনিঘৰ যে ওপৰলৈ উঠাই পেলাই দিছে, এই তিনিঘৰ দেখিছেনে, এই তিনিঘৰ, এই তিনিঘৰৰ পৰা মই আৰম্ভ কৰিছোঁ এই ফুলপাহ। ইয়াত এতিয়া আমি এনে বাছিলে যেনিবা, এনে যদি আমি ফুল বাছোঁ তেতিয়া আমি এনেকৈ বাছোঁ, ইয়াত তিনিঘৰ আছে, তিনিঘৰ আছে, এই তিনিঘৰ আমি ডাইৰেক্ট এনেকৈ এনেকৈ তিনিঘৰ আমি এনেকৈ উঠাই লওঁ। তাৰপাছত কিমান আছে, তিনিঘৰ পেলাব লাগে, তিনিঘৰ এনেকৈ পেলাই দিলোঁ, আকৌ তিনিঘৰ উঠাই দিলোঁ আমি যদি এনেই ফুল বাছোঁ। কিন্তু ডবোৱাটো তেনেকুৱা নহয়, ডবোৱাটো তেনেকুৱা নহয়, ডবোৱাটো বেলেগকৈ বাছিব লাগে। আকৌ মই দেখুৱাম এতিয়া, ডবোৱা কাঠিটো যিহেতুকে বাছি ল'লোঁ, এফালে মই চিচটা দাঙি দিছোঁ, এতিয়া মই ইয়াত বাছিম। ইয়াত এতিয়া তিনিঘৰ আছে নহয়, এই তিনিঘৰ এনেকৈ এই ঘৰক এই তিনিডাল যে আমি ওপৰলৈ উঠাইছিলোঁ, সেই তিনিডাল ওপৰলৈ উঠোৱা উঠোৱাটোকে এঘৰ বুলি কয়। এই তিনিডালক এঘৰ, আকৌ তিনিডাল ল'ব লাগিব এঘৰ, আকৌ তিনিডাল ল'ব লাগিব এঘৰ, এই এই তিনিঘৰ এনেকৈ তিনিঘৰ হৈ গ'ল ডবোৱা বছাটো, এইটো নিয়ম। তাৰপাছত ইয়াত আছে তিনিঘৰ পেলাব লাগিব, আকৌ তিনিঘৰ পেলাই দিলোঁ, আকৌ ইয়াত তিনিঘৰ উঠাব লাগে, এয়া তিনিঘৰ উঠাই দিলোঁ, এয়া হৈ গ'ল। ইয়াৰ প্ৰথম কাঠিটো মই বাছিছোঁ, আকৌ মই দ্বিতীয়টো দেখুৱাম, প্ৰথম কাঠিটো মই সোমোৱাই লৈছোঁ, এয়া প্ৰথমটো কাঠি হৈ গ'ল। এতিয়া মই দুই নম্বৰ কাঠিটো বাছিম, দুই নম্বৰত আছে এইটো দেখিছেনে, ইফালে একোণি বাঢ়িব, আকৌ এইফালে একোণি বাঢ়িব, ইফালে একোণি বাঢ়িব, ইফালে একোণি বাঢ়িব, এইফালে তাঁতত তাঁতত এইফালে একোণি বহালোঁ, আকৌ এইফালে একোণি বহালোঁ, আকৌ এইফালে একোণি বহালোঁ, আকৌ এইফালে একোণি বহালোঁ, হ'লনে? এনেকৈ গোটেই কেইপাহ মই বাছি ল'ম। তাৰপাছত ফুলপাহ হোৱাৰ পিছত, সম্পূৰ্ণ হোৱাৰ পিছত আপোনালোকক মই দেখুৱাই আছোঁ। এয়া মোৰ সম্পূৰ্ণ ফুলপাহ হৈ গ'ল। এই কাপোৰযোৰ লোৱাৰ পিছত আপোনালোকক দেখুৱাম চাদৰখন, ইতিমধ্যে ওলাওঁ ওলাওঁ অৱস্থা, আগটো বাছিবলৈ আছে, মেখেলাখন ওলালে আপোনালোকক দেখুৱাম। তেতিয়াহ'লে ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ, ধন্যবাদ।